লাচিত বৰফুকন রচনা কেনেকৈ লিখিব লাগে অসমীয়াত হৰুকৈ আৰু ভালকৈ এই ভিডিওটো চাওক, আপুনি শিকি যাব। সেইকাৰণে সম্পূৰ্ণ ভিডিওটো চাব উইদাউট স্কিপিং, স্কিপ নকৰাকৈ। এইটো বহুত ইম্পৰ্টেণ্ট ক্লাছ হ'বলৈ গৈ আছে। লাচিত বৰফুকনৰ বীৰত্বৰ কথা ইতিহাস প্ৰসিদ্ধ। অসমীয়া জাতিৰ আৱেগ আৰু স্বাভিমানেই হ'ল লাচিত বৰফুকন। হেল্ল' ফ্ৰেণ্ডছ এণ্ড ইয়াৰ ষ্টুডেণ্টছ, ৱেলকাম টু মানিক ছাৰ এছেছ। আই এম মানিক, স্বাগত জনাইছো সকলোকে। আশা কৰিছোঁ আপোনালোকে ভালে আছে, ময়ে ভালে আছোঁ। তো ফ্ৰেণ্ডছ, মই আজি 19 নৱেম্বৰ তাৰিখে স্কুলে স্কুলে হ'ব লগা অফলাইন ৰচনা কম্পিটিশ্যন লাচিত বৰফুকনৰ ওপৰত ডিছকাছ কৰিবলৈ আহিছোঁ। যিহেতু অনলাইনতো অসমৰ প্ৰতিজন নাগৰিকক, অসমৰ প্ৰতিজন ৰাইজক মানে অসম চৰকাৰৰ দ্বাৰা আহ্বান কৰিছে যে লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী উপলক্ষে প্ৰত্যেকেই ৰচনা কৰি ৰচনা লিখি অনলাইনত লাচিত বৰফুকন এপত, যিটো অসম চৰকাৰে লঞ্চ কৰিছে, সেই এপত মানে আপলোড দিব লাগে। তো ইতিমধ্যে যিবিলাকে দিছে তো দিছেই, যিবিলাকে দিয়া নাই, মই অলৰেডি ইংলিছ মিডিয়াম আৰু অসমীয়া মিডিয়াম দুয়োটা মাধ্যমতেই ৰচনা লিখিছোঁ মোৰ চেনেলত। তো আপোনালোকে সেইটো চাব পাৰিব, মই ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম। কিন্তু আজি মোক কিছুমানে কৈছে যে ছাৰ, আপুনি যিটো অসমীয়া মাধ্যমত ৰচনা লিখিছে এইটোতো বিৰাট ডাঙৰ, ইণ্টাৰনেটতো 2 পেজৰ ওপৰত নলয়। কথাটো হয়, তাতে 4 পৃষ্ঠাৰ আছে। তো গতিকে মই আজি আকৌ 2 পৃষ্ঠাৰ একদম ধুনীয়াকৈ ৰচনা লিখি আনি আছোঁ। সো দেরি নকৰাকৈ আহক, লেটস ষ্টাৰ্ট দ্য ভিডিঅ' ক্লাছ। ডিয়াৰ ষ্টুডেণ্টছ, এইটো আছিল অসম চৰকাৰৰ দ্বাৰা আহ্বান পত্ৰ। আপলোড দিয়াৰ লগে লগে এই এই ধৰণে এটা চাৰ্টিফিকেট প্ৰদান কৰে, এইটো মোৰ চাৰ্টিফিকেট। আৰু হাউ টু ডাউনলোড লাচিত বৰফুকন এপ, লিংকছ ইন ডিছক্ৰিপশ্যন, কেনেকৈ এপটো ডাউনলোড কৰিবা, লিংকছ আছে ডিছক্ৰিপশ্যনত দি দিম। হাউ টু আপলোড এছে ইন এপ, লিংকছ ইন ডিছক্ৰিপশ্যন, এছে কেনেকৈ এপত আপলোড দিবা এইটোও ডিছক্ৰিপশ্যন লিংকত দি দিম। হাউ টু উইন এছে কম্পিটিশ্যন, ইয়াত ক'বলগীয়া আছে কি, সৰুকৈ ধুনীয়াকৈ মেইন মেইন টপিকছৰ ওপৰত লিখিলে তোমাৰ এছে ছিলেক্ট হোৱাৰ চান্স আছে, স্কুলতেই হওক বা অনলাইনতেই হওক। হাউ টু ৰাইট লাচিত বৰফুকন এছে ইন ইংলিছ, লিংকছ ইন ডিছক্ৰিপশ্যন, এইটো ডিছক্ৰিপশ্যন লিংক আছে। হেল্ল' ফ্ৰেণ্ডছ এণ্ড ডিয়াৰ ষ্টুডেণ্টছ, ইয়াত চাওক, এইটো হৈছে মানে গভৰ্ণমেণ্টে প্ৰভাইড কৰা এই পেপাৰটো। ইয়াতো নিলিখিলেও হ'ব, বগা পেপাৰত লিখিলেও হ'ব, কিন্তু এইটো যদি থাকে তেনেহ'লে এইটোত লিখিব। এইটো হৈছে চাওক, ইয়াতে নাম লিখিব, অকুপেশ্যন আপুনি কি কাম কৰে, বহুতকেইটা অকুপেশ্যনৰ ই দিছে তাতে, এপত ই দিছে বহুতকেইটা অকুপেশ্যন মানুহে ইয়াতে পাৰ্টিচিপেট কৰিব, যিহেতু অসমৰ প্ৰতিজন মানুহে ইয়াতে পাৰ্টিচিপেট কৰি আছে। তাৰপিছত এড্ৰেছ দিব, তাৰপিছত ডিষ্ট্ৰিক্ট, মোৰ যিটো কোকৰাঝাৰ ডিষ্ট্ৰিক্ট হয় কোকৰাঝাৰ দিছোঁ, পিনক'ড দিব, ফোন নম্বৰ দিব, ইমেইল দিব, ডেট অফ বাৰ্থ দিব, আৰু যেন যোন তাৰিখত লিখিছে সেই তাৰিখত, মই যিহেতু 15 তাৰিখত লিখিছোঁ সেইকাৰণে 15 তাৰিখ দিছোঁ। এইটো চাওক, লাচিত বৰফুকনৰ ওপৰত ৰচনাটো আমি আৰম্ভ কৰিলোঁ। আৰম্ভণি, লাচিত বৰফুকনৰ বীৰত্বৰ কথা ইতিহাস প্ৰসিদ্ধ, অসমীয়া জাতিৰ আৱেগ আৰু স্বাভিমানেই হ'ল লাচিত বৰফুকন। ধুনীয়া এটা লাইন লিখিব, এইটো লিখিলেও হ'ব। সাহস আৰু সংগ্ৰামৰ এক অপৰাজয় ব্যক্তিত্ব, এইখিনি আৰম্ভণি দিছোঁ, সৰুকৈ দিছোঁ যিহেতু 1 পৃষ্ঠা বা 1.5 পৃষ্ঠাতে শেষ কৰিম, আৰু এপত অনলি 2 পৃষ্ঠাই লিখিব দিছে। তো এইখিনি দিলোঁ, আৰু বহুত লিখা যাব কিন্তু এইখিনি দিলোঁ। পৰিচয়, লাচিত বৰফুকন লুখৰাখন ফৈদৰ লানফিখা বংশত 1622 চনৰ 24 নৱেম্বৰ গড়গাঁৱত জন্মগ্ৰহণ কৰিছিল। তেওঁৰ পিতৃৰ নাম আছিল মমাই তামুলী বৰবৰুৱা আৰু মাকৰ নাম আছিল নগেশ্বৰী। এইখিনি লিখিলে এইখিনি পৰিচয় হৈ গ'ল, আৰু বহুত লিখা যাব, তেখেত আটাইতকৈ সৰু পুত্ৰ আছিল, এইবিলাকো লিখা যাব, কিন্তু যিহেতু সৰুকৈ লিখি আছোঁ সেইকাৰণে এইখিনি লিখিলে হ'ল। কৰ্মজীৱনটো চাওক, সৰুৰে পৰাই সততা, কৰ্তব্যনিষ্ঠা, নিয়মানুৱৰ্তিতা, স্পষ্টবাদিতা, লগতে অস্ত্ৰ শাস্ত্ৰত পাকত আছিল, এইবোৰ গুণৰ বাবেই লাচিত বৰফুকনে লাহে লাহে নিজৰ পদৰ উন্নতি ঘটাই আহোম ৰজাৰ প্ৰধান সেনাপতি পদত অধিষ্ঠিত হৈছিল। তেখেত লাহে লাহে মানে এইটোৰ পিছত এইটো লাহে লাহে উন্নতি হৈ লাষ্টত এক প্ৰধান সেনাপতি হৈছিল, এইটো আমি চবেই জানো। সেনাপতি পদত অধিষ্ঠিত হোৱাৰ ফলত আহোম সেনা পৰাক্ৰম হৈছিল। এইখিনি লিখিলে কৰ্মজীৱনটো, আৰু লিখা যায় কিন্তু সৰুকৈ লিখি আছোঁ কাৰণে এইখিনি লিখিলোঁ। নেক্সট কি আছে চাওক, মোগলৰ সৈতে
1662 খ্রিস্টাব্দত মোগলৰ করতলীয়া রাজ্য হয়েছিল। লাচিত বৰফুকন সেনাপতি হওয়ার পিছতেই আমাক মোগলৰ পৰা স্বাধীন করে। বিখ্যাত হরাইঘাটৰ যুদ্ধ, মোগল সম্রাট ঔরঙ্গজেবৰ নির্দেশত রামসিংহই বিশাল সৈন্যর দল লৈ অসম আক্রমণ করেছিল। সেই লাচিত সেই সময়ত সেই সময়ত লাচিত অসুস্থ থকা সত্ত্বেও তেওঁ নিজৰ আৰু অসমীয়া সৈন্যৰ মনোবল ভাঙিব দিয়া নাছিল। রামসিংহৰ সৈন্যক ভেটা দিবলৈ হরাইঘাটৰ চাৰিওফালে গড় নির্মাণ কৰিবলৈ দায়িত্ব দিছিল নিজৰ মমায়েকক এটা ৰাতিৰ ভিতৰত। কিন্তু মমায়েকে কামৰ প্ৰতি অৱহেলা কৰাৰ বাবে লাচিত বৰফুকনে সেই বিখ্যাত প্ৰলাপ বাক্য দেশতকৈ মমায়েক ডাঙৰ নহয় বুলি মমায়েকক শিৰচ্ছেদ কৰিছিল। আৰু এইটোৰ কাৰণে লাচিতক আমাক প্ৰত্যেকৰ পৰা পৃথক কৰে, নিজৰ মমায়েকক দেশৰ কাৰণেও ৰেহাই দিয়া নাছিল। 1671 খ্ৰীষ্টাব্দত মাৰ্চ মাহত হৰাইঘাটত সেই ইতিহাস প্ৰসিদ্ধ হৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল। এই যুদ্ধত বিশাল মোগল সেনা লাচিতৰ বুদ্ধিমত্তা আৰু নিপুণ কৌশলৰ বলত পৰাজিত হৈছিল। ইয়াৰ ফলত মোগলৰ অসম জয়ৰ আশা চিৰদিনলৈ বিদায় ল'লে। মোগলৰ বহুত 30,000ৰো অধিক সৈন্য এটা দলে আক্ৰমণ কৰিছিল, কিন্তু লাচিতৰ ওচৰত ইমান সৈন্য নাছিল। তথাপিও লাচিতে এই যুদ্ধত জয়লাভ কৰিছিল। এইটো কম ডাঙৰ কথা নহয়। কিন্তু তাৰপিছত চাওক, এইখিনি লিখিলোঁ আৰু বাকী বহুত লিখা যায়, কিন্তু সৰুকৈ লিখাৰ চেষ্টা কৰি আছোঁ যিহেতু দুটা পেজতে শেষ কৰিব লাগিব। নেক্সট কি আছে, মৃত্যু, এটা পেৰাগ্ৰাফ দিছোঁ। মৃত্যু কেনেকৈ হৈছিল, হৰাইঘাট যুদ্ধৰ কিছুদিনৰ পিছত প্ৰবল প্ৰতাপী বীৰ লাচিত বৰফুকনৰ 1672 খ্ৰীষ্টাব্দত বেমাৰত পৰি মৃত্যু খাবটি লয়। মৃত্যুৰ পিছত এই বীৰজনৰ বীৰগাথা জীয়াই ৰাখিবলৈ যোৰহাটৰ হলঙাপাৰাত মৈদাম দিয়া হয়। উদয়াদিত্য সিংহই লাচিত মৈদাম নিৰ্মাণ কৰে। সামৰণি এটা পেৰাগ্ৰাফ এটা দিবই লাগিব। লাচিত বৰফুকনৰ মৃত্যু হ'ল, কিন্তু থাকি গ'ল তাৰ বীৰগাথা। এইজনা বীৰৰ গাথা লিখি কেতিয়াও শেষ কৰিব পৰা নাযাব। লাচিতে যি সামান্য সেনাবাহিনী লৈ বিশাল মোগল বাহিনীক পৰাস্ত কৰিছিল, এয়া কাৰো পক্ষে সম্ভৱ নাছিল। সেয়ে এইজনা মহান বীৰৰ জীৱনীক লিখিবলৈ দিয়া কাৰ্যক অসম চৰকাৰক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। লিখা শেষ কৰাৰ আগে আগে অসমৰ সকললৈ লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী পালনাৰ্থে লাচিত দিৱসৰ আন্তৰিক শুভেচ্ছা জাচিলোঁ। এইখিনি লিখিলোঁ, সমাপ্ত দিলোঁ। তো এইখিনি আছিল আমাৰ লাচিত বৰফুকনৰ ওপৰত সৰুকৈ লিখাৰ চেষ্টা কৰিছোঁ যিটো দুটা পেজৰ ওপৰত ইণ্টাৰনেটে নলয়, সেইকাৰণে সৰুকৈ লিখাৰ চেষ্টা কৰিছোঁ। 19 তাৰিখত অফলাইনত স্কুলে এইটোৰ প্ৰতিযোগিতা হ'ব, আপোনালোকে এইটো চাই, মানে ষ্টুডেণ্ট তোমালোকে এইটো চাই তোমালোকে এটা আইডিয়া হ'ব, ইয়াৰ ওপৰত লিখিব পাৰিবা। চ' এইটো আছিল আজিৰ ৰচনা। চ' ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' ক্লাছ। ইফ ইউ লাইক দিছ ভিডিঅ' ক্লাছ দেন শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল। এইখিনি অনুৰোধ থাকিল, ধন্যবাদ, বিদায় লৈছোঁ।